বিতর্কিত ৰেঞ্জাৰ ধ্ৰুব দত্তৰ বিৰুদ্ধে ক্ষোভিত ৰাইজ। গুণ্ডাগিৰি নচলাবলৈ ৰেঞ্জাৰ ধ্ৰুব দত্তক শেষ সকিয়নি। বিতর্কিত ৰেঞ্জাৰ ধ্ৰুব দত্তক শাস্তি প্ৰদানৰ দাবী ৰাইজৰ। গোৱালপাৰা জিলাৰ লক্ষীপুৰত এইদৰে বিতৰ্কিত ৰেঞ্জাৰ ধ্ৰুব দত্তৰ বিৰুদ্ধে সৰব হ'ল স্থানীয় ৰাইজ। লক্ষীপুৰৰ বনাঞ্চলিক বিষয়া ধ্ৰুব দত্তই নিৰীহ লোকক অপৰাধী সজোৱাৰ লগতে এখন গাঁৱৰ বাসিন্দাৰ বিৰুদ্ধে কৰা ষড়যন্ত্ৰৰ বিৰুদ্ধে এইদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে। দেওবাৰে নিশা লক্ষীপুৰৰ ঢকাপাৰাত বন বিষয়া ধ্ৰুব দত্তই চলোৱা এক অভিযানকালত বন বিষয়া আৰু কৰ্মীক দুৰ্বৃত্তই আক্ৰমণৰ অভিযোগ আনিছিল। বন বিভাগৰ গাড়ী আবদ্ধ কৰি আক্ৰমণৰ অভিযোগ। দেওবাৰে নিশা লক্ষীপুৰৰ ঢকাপাৰাত সংঘটিত এই ঘটনাৰ পাছতে জাঙুৰ খাই উঠিছে এতিয়া স্থানীয় ৰাইজ। ঢকাপাৰাবাসীয়ে বনকৰ্মীয়ে মিছা অপবাদ দিয়াৰ লগতে এগৰাকী নিৰ্দোষী লোকক বনকৰ্মীয়ে নিৰ্যাতন চলোৱাৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ। ফৰেষ্টৰ মানুহ আহি আমাৰ ভাগিনাটোক মানে হঠাতে আহি ঘৰৰ পৰা উলিয়াই ৰাস্তাৰ পৰা এনেকৈ মাৰি মাৰি আহি ৰাস্তালৈকে লৈ গৈছিল। তাৰপিছত মাৰিটো লৈ যোৱাৰ পিছত ফৰেষ্টৰ ৰেঞ্জাৰ আহিছে। ৰেঞ্জাৰ এটা ৰেঞ্জাৰৰ নামটো কি আছে জানে? ৰেঞ্জাৰ ধ্ৰুৱজ্যোতি দত্ত। তাৰপিছত তাৰ বেটেলিয়ন লগত লৈ আহিছে, ষ্টাফটো লৈ আহিছে। তাৰপিছত ইয়াক মানে সোধপোছ কৰিছে। সোধপোছো তেনেকৈ কৰা নাই, মানে কথা ক'ব দিয়া নাই, তাক জোৰ কৰি মানে ৰাস্তালৈকে চেচে চেচে মাৰি লৈ গৈছে। তাৰপিছত মাৰি লৈ যোৱাৰ পিছত মানুহটো গোটেইখিনি গাঁৱৰ মানুহ গোটেই চিলাহলা হৈ গ'ল, আৰু ওচৰ পাজৰ গাঁৱৰ পৰিয়ালবিলাক গোটেইখিনি চিলাহলা হৈ গ'ল। এতিয়া ইয়াক মানে ৰাস্তাতে ঠিকছে মানে বন্দুকৰ গুলি দিয়ে ইয়াৰ বুকুত মাৰি পেলাই ই বিহুশ হৈ পৰি গ'ল। লক্ষীপুৰ বনাঞ্চলিক বিষয়া ধ্ৰুব দত্তই সংৰক্ষিত বনাঞ্চলত গছ কটাৰ খবৰ পাই দেওবাৰে নিশা ঢকাপাৰা গাঁৱত অভিযান চলাইছিল। বন বিভাগৰ অভিযানকালত একাংশ লোকে লাঠি আদিৰে বনকৰ্মীৰ দলটোক আক্ৰমণ কৰা বুলি অভিযোগ তুলি এজন লোকৰ বিৰুদ্ধে লক্ষীপুৰ থানাত গোচৰ তৰিছিল বিতৰ্কিত ৰেঞ্জাৰ ধ্ৰুব দত্তই। ৰেঞ্জাৰ ধ্ৰুব দত্তই ঢকাপাৰাবাসীৰ বিৰুদ্ধে ভুৱা অভিযোগ অনাত ক্ষোভিত হৈছে ৰাইজ। কিবা কৰা নাই, মানুহ তেনে দুষ্ট মানুহ নাই আমাৰ এইখিনিত। নাই কটা নাই, এইটো মিছা কথা। তেওঁ মিছাতে কৈছে, একেবাৰে মিছা কথা। তেওঁ নিজেই একো দেখা নাই আৰু কোনো প্ৰমাণ দিব নোৱাৰে। তেওঁ কৈছে বাতৰিত কিছু সম্প্ৰচাৰ কৰিছে হাতীলৈতে ধৰা পাওঁ বুলি, আজিলৈকে তেওঁ ধৰা পোৱা নাই। যদি ধৰাই পাইছে তেওঁ লৈ যাব লাগিছিল। আপোনালোকে প্ৰহাৰ কৰিছিল নেকি? নাই, আমি প্ৰহাৰ কৰাৰ কথা কৈছে নাই, কৰা নাই, একেবাৰে মিছা কথা। বিতৰ্কিত ৰেঞ্জাৰ ধ্ৰুব দত্তই অনন্ত ৰাভা নামৰ লোকজনক নিশা ঘৰৰ পৰা চুচৰাই নি নিৰ্মম অত্যাচাৰ কৰা বুলি অভিযোগ উঠিছে। সিদিনাখন ৰাতি 7:30 বজাত মই বাবুক আমাৰ ল'ৰাটো কিতাপ পঢ়াই আছিল, তেতিয়া সি অকস্মাত আহিল, কয় আপুনি কিবা তুমি ইয়ালৈ আহাচোন। কিয় কিয় কয় আহাচোন বোলে, মই অহাৰ লগে লগে মই কথা ক'বই চাঞ্চ নাই। মোৰ ঘৰৰ বাউণ্ডাৰীটো পাৰ হ'ল, তেতিয়া মোৰ এনেকৈ বুকুত থাপ মাৰি ধৰিলে। থাপ মাৰি ধৰাৰ পাছত তুমি গাছ চোৰ না, গাছ কাটিছ নহয়, এইটো গাছ হয় না, এইটো এইটো গাছ হয়, মানে মানে মোক যেনেকৈ হ'লেও গাড়ীত তুলিব চেষ্টা কৰি আছে। মইতো নাযাওঁ বোলে, মোক কথা ক'ব সুবিধাই দিয়া নাই, মোক কথা কয় হ'ব নুসুধিবা নিয়াৰ কাৰণে, গাড়ীত উঠাব নোৱাৰাৰ কাৰণে মোক মানে পিছফালে থিলে। এই ৰেঞ্জাৰ গ্ৰুপকেইটা বেটেলিয়ন গ্ৰুপকেইটা এতিয়া ইফালে ধৰিছে ইফালে ধৰিছে, তেতিয়া মোক মানে গাড়ীৰ ওচৰত পাওঁতে পাওঁতে মোকতো উঠাব নোৱাৰা হ'ল। তেতিয়া মানে একদম এই কিবা বন্দুক নে কিহেৰে গোটাইছে মইতো নাজানো, ইমান কুণ্ডা জোৰে কুণ্ডা মাৰিছে, মোৰ গছটো বন্ধ হৈ গ'ল, মই মাটি থাপ কৰি পৰি গ'লো। আমাৰ কিবা ঘৰৰ মানুহ তাক না, মইতো সেইদিনা জ্বৰ আছিল, আমাৰ ঘৰৰ মানুহ। ঢকাপাৰাবাসীৰ বিৰুদ্ধে অনা ভুৱা অভিযোগ আৰু নিৰীহ লোকক নিৰ্যাতন চলোৱা ধ্ৰুব দত্তৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে উত্তাল কৰিলে পৰিৱেশ। শীঘ্ৰে বিতৰ্কিত বন বিষয়াজনক শাস্তি প্ৰদানৰ দাবীত ৰাইজৰ প্ৰতিবাদ এয়া। উচিত আমাৰ এই বিচাৰটো লাগে, মিছা
প্রবলন বাতৰি প্ৰচাৰ কৰাটো আমাক এটা উচিত বিচাৰটো লাগে। তাৰপিছত আপোনালোকক অন্যায়ভাৱে অন্যায়ভাৱে কৰাটো বিতর্কিত রেঞ্জার ধ্রুব দত্তর বিরুদ্ধে ঢকাপাড়াবাসী এইদরে বৃহস্পতিবারে প্রতিবাদে উত্তাল করলে পরিবেশ। লক্ষ্মীপুরের রফিকুল ইসলামের সহযোগত গোয়ালপাড়ার মনোজ দাসর রিপোর্ট, DY265।